নমস্কার, এই মুহূর্তত দিব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ। আৰু আগন্তুক পাঁচ দিনলৈ বতৰে কাল ৰূপ ধাৰণ কৰিব আৰু ইতিমধ্যে এলাৰ্ট জাৰি কৰা হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। বজ্ৰপাতৰ লগতে বতাহ ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰিব আৰু ৰাজ্যৰ 18খনকৈ জিলালৈ এতিয়া এলাৰ্ট জাৰি কৰা হৈছে। গতিকে কোন কোন জিলাত এলাৰ্ট জাৰি কৰা হৈছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। জনাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যে ৰাজ্যৰ 18খন জিলাত হ'ব ভয়ংকৰ পৰিস্থিতি। আগন্তুক পাঁচ দিনলৈ ৰাজ্যত এলাৰ্ট জাৰি কৰা হৈছে। ধুমুহা বৰষুণ বজ্ৰপাতে লব ৰুদ্ৰ ৰূপ। 30-40 কিলোমিটাৰ বেগত ধুমুহা অহাৰ আগজাননী আৰু ৰাজ্যৰ 18খন জিলাত হ'ব ভয়ংকৰ পৰিস্থিতি। এনেদৰে এতিয়া আগজাননী প্ৰেৰণ কৰা হৈছে। কোন কোন জিলাত বতৰে ধাৰণ কৰিব কাল ৰূপ আমি জনাম। 15খন জিলাত যিহেতু য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আৰু সমান্তৰালকৈ 3খন জিলালৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 1 এপ্ৰিল পৰ্যন্ত বতৰে ল'ব কাল ৰূপ। হোজাই, কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং, গোলাঘাট, শোণিতপুৰ, বিশ্বনাথ, লখিমপুৰ, যোৰহাট জিলাৰ লগতে মাজুলী, শিৱসাগৰ, চৰাইদেউ, ডিমা হাছাও জিলাতো এলাৰ্ট জাৰি কৰা হৈছে। কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জলৈ য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। জনাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ আৰু লক্ষণীয় বিষয়টো হৈছে যে ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজিলৈ জাৰি কৰা হৈছে এতিয়া অৰেঞ্জ এলাৰ্ট। 3খন জিলাত 30-40 কিলোমিটাৰ বেগত আহিব বতাহ ধুমুহা আৰু আগন্তুক পাঁচ দিনলৈ ৰাজ্যত এনেদৰে এতিয়া হাই এলাৰ্ট জাৰি কৰা হৈছে। ধুমুহা বৰষুণ বজ্ৰপাতে ল'ব ৰুদ্ৰ ৰূপ। 30-40 কিলোমিটাৰ বেগত ধুমুহা অহাৰ আগজাননী প্ৰেৰণ কৰা হৈছে। ৰাজ্যৰ 18খন জিলাত হ'ব ভয়ংকৰ পৰিস্থিতি আৰু কোন কোন জিলাত বতৰে ল'ব বা ধাৰণ কৰিব কাল ৰূপ আমি জনাইছো যে 15খন জিলাত জাৰি কৰিছে য়েল্ল' এলাৰ্ট, এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। 3খন জিলালৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। হোজাই, কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং, গোলাঘাট জিলাতো জাৰি কৰা হৈছে এনেদৰে এতিয়া এলাৰ্ট। গতিকে আপুনি যদি এইকেইখন জিলাৰ বাসিন্দা তেনেহ'লে সাৱধান হওক, সতৰ্ক হওক। 1 এপ্ৰিল পৰ্যন্ত বতৰে ৰাজ্যত ল'ব কাল ৰূপ আৰু এনেদৰে এতিয়া ৰাজ্যৰ কেইবাখনো জিলালৈ জাৰি কৰা হৈছে এলাৰ্ট। আৰু এইকেইখন জিলাৰ যদি আপুনি বাসিন্দা তেনেহ'লে আপুনি সজাগ হওক, সতৰ্ক হওক। ধুমুহা বৰষুণ লগতে বজ্ৰপাতে বিস্তৰ ক্ষতি সাধন কৰিব পাৰে বা কাল অমানিশা নমাই আনিব পাৰে নিমিষতে। গতিকে সকলোকে সাৱধান হৈ থাকিবৰ বাবে এতিয়া আগজাননী প্ৰেৰণ কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। 15খন জিলাত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট আৰু সমান্তৰালকৈ 3খন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। বিশেষকৈ উজনি অসমত আগন্তুক পাঁচ দিনলৈ বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। তাৰ বাবে উজনি অসমৰ 3খনকৈ জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। আমি জনাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। পাঁচ দিনলৈ এতিয়া বতৰে কাল ৰূপ ধাৰণ কৰিব, তাৰ বাবে এতিয়া আগজাননী প্ৰেৰণ কৰা দেখিবলৈ পোৱা গৈছে। য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। য়েল্ল' এলাৰ্টৰ সমান্তৰালকৈ কেইবাখনো জিলাত এনেদৰে এতিয়া অৰেঞ্জ এলাৰ্টো জাৰি কৰা হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। পুনৰবাৰলৈ কৈছো, 18খন জিলাত এনেদৰে এতিয়া বতৰে কাল ৰূপ ধাৰণ কৰিব বুলি য়েল্ল' এলাৰ্ট বা অৰেঞ্জ এলাৰ্টো জাৰি কৰা পৰিলক্ষিত হৈছে। কোন কোন জিলাত অৰেঞ্জ এলাৰ্ট বা য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যৰ আমি সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম। আমি নিউজ ডেস্কলৈ আহিবলৈ চেষ্টা কৰিম। আগন্তুক পাঁচ দিনলৈ বতৰে কাল ৰূপ ধাৰণ কৰিব আৰু তাৰ প্ৰাক্ষণত এতিয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলাৰ্ট জাৰি কৰা পৰিলক্ষিত হৈছে। লক্ষণীয় বিষয়টো হৈছে হোজাই জিলাত আজিৰ দিনটোত বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। তাৰ বাবে এনেদৰে এতিয়া য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে আজিৰ দিনটোত হোজাই জিলাত। সমান্তৰালকৈ কাৰ্বি আংলং জিলাত আপুনি মন কৰিব 28 তাৰিখে আৰু লগতে 30 তাৰিখে, কাইলৈ নাথাকে পৰহিলৈ 30 তাৰিখ পৰ্যন্ত এনেদৰে বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। অৰ্থাৎ থাণ্ডাৰষ্ট্ৰম উইথ এ লাইটেনিং ভেৰি লাইকলি এট আইচলেটেড প্লেচেছ বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। বজ্ৰপাতৰ আশংকা ব্যক্ত কৰি এলাৰ্ট জাৰি কৰা হৈছে। কাৰ্বি আংলং জিলাতো আজিৰ নাই, কিন্তু 29, 30, 31 তাৰিখলৈকে বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। সমান্তৰালকৈ কাৰ্বি আংলং, গোলাঘাট জিলাত 29, 30, 31 তাৰিখে বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। 30-40 কিলোমিটাৰ বেগত বতাহ ধুমুহা আহিব পাৰে, বজ্ৰপাতৰ আশংকা ব্যক্ত কৰা হৈছে। কেৱল সিমানেই নহয়, শোণিতপুৰ জিলাত আজিৰ দিনটোত বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে সন্ধিয়াৰ ভাগলৈ, যদি এই আগজাননী এতিয়া ইতিমধ্যে প্ৰেৰণ কৰা হৈছে। বিশ্বনাথ জিলাতো আজি আৰু পৰহিলৈ দিনটোত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। লক্ষণীয় বিষয়টো হৈছে লখিমপুৰ জিলাত আজিৰ দিনটোৰ সমান্তৰালভাৱে কাইলৈ নাথাকে 29, 30, 31 তাৰিখ 1 এপ্ৰিল পৰ্যন্ত এনেদৰে এতিয়া জাৰি কৰা হৈছে এলাৰ্ট।
সমান্তরাল ধেমাজি জেলাত অরেঞ্জ এলার্ট জারি করা হয়েছে। লক্ষণের বিষয়টি হয়েছে 31 মার্চ তারিখে 30-40 কিলোমিটার বেগত ধুমুহা অহার সম্ভাবনা হয়েছে। বজ্রপাতর আশঙ্কা ব্যক্ত করে অরেঞ্জ এলার্ট জারি করা হয়েছে ধেমাজি জেলাত 31 তারিখে আর সমান্তরাল ইয়েলো এলার্ট জারি করেছে 1 এপ্রিল তারিখে। যোরহাট জেলাত আজির দিন বতরে লব পারে কাল রূপ, সমান্তরাল 31 আর 1 এপ্রিল তারিখে বতরে রূপ সলনি করব পারে, তার বাবে ইয়েলো এলার্ট জারি করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্র। কেবল সিমানেই নহয়, মাজুলী জেলাতেও আপনি মন করক, মাজুলী জেলাত 30, 31, 1 এপ্রিল তারিখে 3 দিন বতরে কাল রূপ ধারণ করব পারে, তার বাবে এলার্ট জারি করা হয়েছে। শিবসাগর জেলাতেও, শিবসাগরত আজির দিন আজি মন করব, আজির দিন বতরে কাল রূপ ধারণ করব পারে, তার বাবে এতিয়া ইয়েলো এলার্ট জারি করা পরিলক্ষিত হয়েছে। জানাই আছো এটা অতিকে গুরুত্বপূর্ণ খবর, শিবসাগরত আজি সমান্তরাল 29, 30, 1 এপ্রিল তারিখে বতরে কাল রূপ ধারণ করব পারে বলে এনেদরে এতিয়া জারি করা হয়েছে এলার্ট। চৰাইদেউ জেলা উজনি অসমৰ আন এখন জেলা হয়েছে, চৰাইদেউ জেলাতো আজি কাইলৈ সমান্তরাল 1 এপ্রিল তারিখে বতরে কাল রূপ ধারণ করব পারে, তার বাবে এলার্ট জারি করা পরিলক্ষিত হয়েছে। ডিব্রুগড় জেলাত মন করব, ডিব্রুগড় তিনিচুকীয়া জেলাত আজি কাইলৈ পৰহিলৈ দিনটোত বতৰে লব পাৰে কাল ৰূপ সমান্তৰাল 31 এপ্ৰিল তাৰিখে, ক্ষমা কৰিব, 31 মাৰ্চ তাৰিখে, 31 মাৰ্চ তাৰিখে বতৰে কাল ৰূপ ধাৰণ কৰিব, তাৰ বাবে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে, য'ত 30-40 কিলোমিটাৰ বেগত আহিব পাৰে বতাহ ধুমুহা, বজ্ৰপাতৰ আশংকা ব্যক্ত কৰা হৈছে, যাৰ বাবে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে 1 এপ্ৰিল তাৰিখেও। এতিয়া য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে এই দুখনকৈ জিলাত। সমান্তৰালকৈ আমি পিছলৈ আহিবলৈ চেষ্টা কৰিম ডিমাহাচাও, কাছাৰ, হাইলাকান্দি, এইকেইখন জিলাতো আপুনি মন কৰক, এইকেইখন জিলাতো আজিৰ দিনটোত য়েল্ল' এলার্ট জারি করা হয়েছে। করিমগঞ্জ জেলালৈকে, ডিমাহাচাও, কাছাৰ, হাইলাকান্দি, করিমগঞ্জ জেলালৈকে আজির দিন জারি করা হয়েছে এলার্ট। 28, 29, 30, 31 তারিখ নাই, কিন্তু 1 এপ্রিল তারিখে বতরে লব পারে কাল রূপ, তার বাবে ইয়েলো এলার্ট। কাছাৰ জেলাতো আজি আর কাইলৈ দিন ইয়েলো এলার্ট, হাইলাকান্দিতো আজি কাইলৈ ইয়েলো এলার্ট, সমান্তরাল 31 আর 1 এপ্রিল তারিখে ইয়েলো এলার্ট জারি করা হয়েছে। করিমগঞ্জ জেলাতো ঠিক একদরেই আজি আর কাইলৈ সমান্তরাল 31 আর 1 এপ্রিল তারিখে বতরে লব পারে কাল রূপ। এনেদরে এতিয়া কেবাখনো জেলালৈ, লক্ষণীয় বিষয়টি হয়েছে রাজ্যের 18 জেলালৈ এলার্ট জারি করা হয়েছে, হাই এলার্ট, আর তারে 15 জেলাত ইয়েলো এলার্ট, আর 3 জেলাত উজনি অসমৰ বিশেষকৈ 3 জেলাত জারি করা হয়েছে অরেঞ্জ এলার্ট। আমি এই মুহূর্তত পুনর্বার ফুল প্লেট মাধ্যমৰ জৰিয়তে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। আমি জনাই আছো এটা অতিকে গুরুত্বপূর্ণ খবর, ডাঙৰ খবৰ, যে আগন্তুক 5 দিনলৈ রাজ্যত হাই এলার্ট জারি করা দেখিবলৈ পোৱা গৈছে। বতরে কাল রূপ ধারণ করব পাৰে, ধুমুহা, বৰষুণ, বজ্রপাতে লব পাৰে রুদ্র রূপ, 30-40 কিলোমিটাৰ বেগত ধুমুহা অহার আগজাননী, আর রাজ্যের 18 জেলাত হব ভয়ঙ্কর পরিস্থিতি। আর কোন কোন জেলাত বতরে এনেদরে কাল রূপ ধারণ করব আমি ইতিমধ্যে উল্লেখ করেছো, গতি আপনি এইকেইখন জেলার যদি বাসিন্দা তেনেহলে আপনি সজাগ হোক, সতর্ক হোক। 15 জেলাত ইয়েলো এলার্ট জারি করার সমান্তরাল 3 জেলাত অরেঞ্জ এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই। হোজাই, কার্বি আংলং, পশ্চিম কার্বি আংলং, গোলাঘাট, শোণিতপুর, বিশ্বনাথ, লখিমপুর, যোরহাট, মাজুলি, শিবসাগর, চৰাইদেউ, ডিমাহাচাও, কাছাৰ, হাইলাকান্দি, করিমগঞ্জলৈ ইয়েলো এলার্ট জারি করা হয়েছে। উজনি অসমৰ 3 বিশেষ জিলা, এইকেইখন হৈছে ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজিলৈ অরেঞ্জ এলার্ট জারি করা হয়েছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্রৰ তৰফৰ। আৰু 3 জিলাত 30-40 কিলোমিটাৰ বেগত ধুমুহা অহাৰ আগজাননী, আৰু অৰ্থাৎ বিস্তৰ ক্ষতি সাধন কৰিব পাৰে বতৰে। আৰু তাৰ বাবে আগন্তুক 5 দিনলৈ 1 এপ্ৰিল তাৰিখলৈকে বতৰে ৰূপ সলনি কৰিব পাৰে, তাৰ বাবে এনেদৰে এতিয়া আগজাননী প্ৰেৰণ কৰা দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ সজাগ হ'বৰ বাবে, সতৰ্ক হৈ থাকিবৰ বাবে ৰাজ্যবাসীক আহ্বান জনোৱা পৰিলক্ষিত হৈছে।